সাবস্ক্ৰাইব কৰক টেকনিক্ৰাফ্ট চেনেলটো আৰু নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাবলৈ বেল আইকনটো ক্লিক কৰক। নমস্কাৰ বন্ধুসকল, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল। আজিৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। বন্ধুসকল, আজি আমি এটা ভেকুৱাম ক্লিনাৰ বনাব বলক। ভেকুৱাম ক্লিনাৰটো বনোৱাৰ আগত আমি এই ডায়াগ্ৰামটো চাব লাগিব। ডায়াগ্ৰামটো আপোনালোকে মনত ৰাখি থওক, বাকিখিনি ভিডিঅ'টো শেষলৈ চালে বুজি পাব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈ চাব। আৰু যিসকলে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, সকলোৱে ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইবৰ কাষত থকা বেল আইকনটো টিপি অল অপশ্যনটোত ক্লিক কৰি দিব। আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু পাৰিলে শ্বেয়াৰো কৰি দিব। আৰু যিসকলে মোৰ আগৰ ভিডিঅ'বোৰ চোৱা নাই, ওপৰৰ আই বাটনটোত ক্লিক কৰি চাব পাৰিব। গতিকে দেৰি নকৰি বলক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। 1 মিনিট ৰ'ব, পাবজি খেলাবোৰলৈ এটা নিউজ আছে। মোৰ লগৰ এজনে পাবজি টুৰ্ণামেণ্ট পাতিছে। এভৰি ছানডে মেটচ হয়। গতিকে যিসকলে ভাগ ল'বলৈ ইচ্ছুক তেওঁলোকে তলত ডেছক্ৰিপশ্যনত দিয়া মোবাইল নম্বৰটোত কণ্টেক্ট কৰি সকলো সুধিব পাৰিব। আৰু এই পোষ্টাৰখনো এবাৰ চাই ল'ব।